আহিছো পৰৱৰ্তী খবৰলৈ। গহপুৰত আজি হঠাৎ আৰম্ভ হল এক উত্তপ্ত পৰিস্থিতিৰ। এজন লোকক খেদি খেদি নিয়া হৈছে আৰক্ষী থানালৈ। বিভিন্নজনে কৈছে প্ৰহাৰ, ডিঙিত ওলমাই দিয়া হৈছে জোতাৰ মালা, মুখত শুনা হৈছে চূণ। ইমানেই নহয়, আৰক্ষী গতোৱাৰ পূৰ্বে আঁঠু কঢ়াই শাস্তি বিহিছে ৰাইজে। কাৰণ কি চাওক আমাৰ ৰিপৰ্ট। এটা জঘন্য কাণ্ড, তাৰ পিছতেই উত্তপ্ত গহপুৰ থানা চৌহদ। উত্তেজিত ৰাইজে খেদি খেদি প্ৰহাৰ কৰিছে লম্পটক। থানাৰ ভিতৰত সোমাই লম্পটক প্ৰহাৰ। উত্তেজিত ৰাইজে ডিঙিত জোতাৰ মালা পিন্ধাই শিকলিৰে বান্ধিছে লম্পটক। নিজৰে নবৌৱেকক ধৰ্ষণ কৰি হত্যাৰ চেষ্টা দেউৰেকৰ। বৃহস্পতিবাৰে ঘৰত কোনো নথকাৰ সুযোগ লৈ পাটগিৰি নামৰ এইটো লম্পটে ধৰ্ষণ কৰে নিজৰে মাতৃতুল্য নবৌৱেকক। কেৱল ধৰ্ষণেই নহয়, ধৰ্ষণ কৰাৰ পিছত নবৌৱেকক ডিঙি চেপি হত্যা কৰিবলৈ চেষ্টা চলাইছিল এইটো লম্পটে। কিন্তু সেই সময়তে গাঁৱৰ স্থানীয় লোক আহি প্ৰাণ ৰক্ষা কৰে মহিলাগৰাকী। আৰু তাৰ পিছৰ দৃশ্য এয়া, উত্তেজিত ৰাইজে থানাৰ চৌহদলৈকে খেদি খেদি প্ৰহাৰ কৰিছে কুচৰিত্ৰৰ পাটগিৰি। চুলি কাটি জোতাৰ মালা পিন্ধাই টিকলিৰে বান্ধি উচিত শাস্তি দিয়ে এই ধৰ্ষণকাৰীটো। একদম মাৰি পেলাই তাত পেলাই থৈ যোৱা তাৰ যিটো আইটেম আছিল, বিস্কুট আইটেমটো মাৰা। কিন্তু এই ল'ৰাজন পলাই থোৱা অৱস্থাত আজি তিনিদিন ধৰি আছিলে। অৰুণাচলত কাম কৰা কৰ্মী কেইজনমান তাত থাকি পেলাই ফোনৰ যোগেদি কথা পাতি পেলাই এই ল'ৰাটোক ধৰা হৈছে। ধৰি আনিছে আজি প্ৰায় ৰাতি পুৱা 10টা বজাত। আহি পেলাই এই ল'ৰাটো আজি আমি থানালৈ ইনফৰ্মেশ্যন কৰিবলৈ আনিছোঁ। সংকটজনক অৱস্থাত পৰিয়ালৰ লোকে এইগৰাকী মহিলাক গহপুৰৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱাই। যদিও স্বাস্থ্যৰ অৱনতি ঘটাত চিকিৎসকে মহিলাগৰাকীক প্ৰেৰণ কৰে তেজপুৰ চিকিৎসালয়লৈ। মই ৰেফাৰটো সঁচা কথা মই তাত ডিঙিটো ধৰিছিলোঁ। কিয় ধৰিছিলোঁ? কিয় ধৰিছিলোঁ মানে ই চিঞৰিছিলে, সেইকাৰণে মই ধৰিছিলোঁ। অৰুণাচল পৰা ধৰি আনিলে আজি। ইফালে লম্পট তেওঁৰেক পাটগিৰি এতিয়া ৰঙাঘৰ। স্বাভাৱিকতে এই ঘটনাই তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে সমগ্ৰ গহপুৰ। গহপুৰৰ পৰা নৱজিৎ শইকীয়া, নিউজ লাইভ।